সকলো রাইজক আমাৰ হোলীৰ শুভেচ্ছা জনালো রাইজ আমি ফ্রেন্ডস ক্লাব আৰু হোলিতলি মিলি এই প্রোগ্রামটো ইয়াতে কৰো আমাৰ এই তিনদিনীয় কাৰ্য থাকে তাতে আমি আপোনাৰ ৰাজস্থানী ফক আমাৰ অসমৰ যি যি সংস্কৃতি প্ৰগ্ৰাম আছে সেইবোৰ আমি কৰোঁ তাৰপিছত আমাৰ লাষ্ট দিনা যিটো আমি হোলি বুলি কয় ৰং ফাকুৱা সেইটো আমি ইয়াতে ৰাতিপুৱা 10টাৰ পৰা কৰোঁ সকলোৱে ৰাইজে আপোনালোকে ইমান 25 বছৰ ধৰি দেখা পাই আছে যে ইয়াতে ৰাইজে কিমান উৎসাহ দি হোলি মনায় আৰু ইয়াতে পিছফুল্লি আমি হোলি প্ৰগ্ৰামটো কৰি থাকোঁ এইবাৰ মানে আপোনাৰ সেইটোৱে যিটো ৰেইন ডান্স আমি বন্ধই কৰিলোঁ আজি 15 বছৰ হৈ গ'ল এতিয়া আমাৰ যিটো ফাকুৱা ৰং খেলোঁ আমি সেইটো খেলোঁ আমাৰ এইটো ব্লোৱাৰ আছে ব্লোৱাৰ দি আমি ৰং মাৰোঁ ৰাইজে ইয়াতে আছে মিউজিক ডিজে লগাই দিওঁ ডিজেৰ ওপৰত মানুহে অলপ ডেন্স কৰে তাৰপিছত হোলী খেলোঁ আৰু চবক ৰাইজক আমি ইয়াতে খানা দিওঁ খানাও আছে চব ৰাইজে ইয়াতে খানা চানা কৰি যায় ইয়াতে পাৰ্টিৰ নিচিনা এটা চলি থাকে আৰু ভাল ষ্টেজত আমাৰ ইয়াতে এই যিটো ডেন্স হ'ব মানে মানুহবোৰৰ যিকেইটা আৰ্টিষ্ট আছে সিহঁতে ডেন্স কৰিব তাৰপিছত আমি ৰং যিটো মাৰোঁ আৰু ব্লোৱাৰ দি ৰং চাৰো ফালে ৰং কৰোঁ আৰু সেইটোৱে ৰাতি আমাৰ এই জেল অল্ড জেল কেম্পাছত আমি হোলীৰ যিটো হোলীতলি আছে তেওঁৰ মানে সাংস্কৃতিক প্ৰগ্ৰাম হৈ আছে ৰাজস্থানী আৰু ইয়াতে ফ্ৰেণ্ডছ ক্লাবৰ যিটো আছে ইয়াতে সাংস্কৃতিক প্ৰগ্ৰাম মানে চাৰিওফালে আপুনি ফেঞ্চি বজাৰত দেখা পাব এটা প্ৰগ্ৰাম হৈ আছে হুজুম এটা আছে মানুহ আৰু ইয়াতে পিছফুল্লি হয় আজি 25 বছৰ ধৰে ইয়াতে একদম পিছফুল্লি প্ৰগ্ৰাম হৈ আছে এইটো ফ্ৰেণ্ডছ ক্লাবত আৰু হোলীতলি এই দুটাই মিলি এটাই আৰু কিন্তু দুটা আমি নাম দি কিনি এনেকুৱা কৰি আছোঁ যে এটা মানুহ সবফালে গেদৰিং হৈ থাকক ইয়াতে আমিহে অৰ্গেনাইজাৰ আমিয়ে কৰোঁ ফান নহয় আমি কি হয় যিমান মানুহ আছে কোনোবা 2000 দিলে কোনোবা 3000 এনেকুৱা মানুহৰ পৰা লৈ লৈ আমি এটা ফান এইটো কৰোঁ মই ফ্ৰেণ্ডছ ক্লাবৰ এটা মেম্বাৰ হওঁ সেইটোৱে ছেক্ৰেটেৰী প্ৰেচিডেণ্ট হৈ গ'ল আপোনাৰ শৈলেন্দ্ৰ শৰ্মা আছে ৰবি মিশ্ৰা আছে আৰু সকলোৱে এনেকুৱা আছোঁ বহুত হয় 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 আমি সেনেকুৱাই আৰু সেইটো নহয় আমাৰ চান্দা তোলা চিষ্টেম নহয় আমাৰ মানে লগৰ আমি যিকেইটা মেম্বাৰ্ছ আছোঁ সিহঁতে আমি অলপ ডনেট কৰি কিনি আমি এটা ফাণ্ড যে ৰাইজে মস্তি কৰক চবৰ তাততো পইচা খুজিব নোৱাৰোঁ আমি কোনো পইচা খুজিব নোৱাৰোঁ কিয় পইচা বেলেগ বস্তু হয় এইটো এটা আমি কালচাৰ এটা জীয়াই থাকিবৰ কাৰণে এটা এই কালচাৰটো প্ৰগ্ৰামটো কৰি ৰাখোঁ থেংক ইউ কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক